Hello everyone, study with Daisy aneta video lo apanalok সকলোকে স্বাগতম জানাইছো আৰু আজিৰ এই ভিডিওটো বেছি স্পেশাল ভিডিও হয় কিয়নো ইমান দিনে আমি সকলোৱে ওয়েট কৰি আছিলো যে কম্পিউটাৰ স্কিল টেষ্টৰ সিলেবাস কেনেকুৱা হ'ব পাৰে বা কি টাইপৰ কোৱেশ্চন আহিব পাৰে আমি যদিওবা নিজে প্ৰিপেয়াৰ কৰি আছো কিন্তু অফিচিয়েল নোটিফিকেশন পোৱা নাছিলো আৰু আজি অফিচিয়েল নোটিফিকেশন আহি গৈছে গতিকে আমি কোনখিনি বস্তু ফোকাস কৰিব লাগে কি মানে কি বস্তু ভালকে চাব লাগিব সেই কথাখিনি আমি আজি গম পাম আৰু এই ভিডিওটোত সেই গুটেখিনি কথাই ডিসকাস কৰা হ'ব এতিয়া অফিচিয়েল সিলেবাস দিছে যে আমি হাই সেকেন্ডাৰী লেভেলৰ যিখিনি আছিল গ্ৰেড 3 পোষ্টৰ কাৰণে তেওঁলোকৰ ক্ষেত্ৰত কি সিলেবাস আহিব পাৰে কি কোৱেশ্চন আহিব পাৰে এমএছ ওয়াৰ্ডত দিছে যে ডকুমেন্ট ক্ৰিয়েচন ডকুমেন্ট এটা কেনেকৈ বনাব লাগে আৰু তাৰ পিছত বেসিক ফৰমেটিং এডিটিং এলাইনমেন্ট এন্ড প্ৰিন্টিং এইখিনি বস্তু আহিব বুলি অফিচিয়েল যিটো নোটিফিকেশন আহিছে তাত আছে আৰু তাৰ ওপৰত বেস কৰিয়ে এইখিনি ৰেডি কৰা হৈছে যে কি বস্তু এমএছ ওয়াৰ্ডত কভাৰ কৰিব লাগিব যেনেকে ডকুমেন্ট এটা বনাব লাগে বুলি কৈছে ডকুমেন্ট ক্ৰিয়েচন কৰোতে এটা ডকুমেন্টত কি বস্তু এড কৰিব লগা হ'ব পাৰে কি আহিব তাত মানে টেক্সটৰ ক্ষেত্ৰত এটা টেক্সট ফৰমেটিং দি দিব আৰু সেই তেনেকুৱা ধৰণৰে কোৱেশ্চনটো মানে আমি সলভ কৰিব লাগিব যি পইণ্ট দিয়া থাকে আৰু এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক অলৰেডি বহুত সলভ কৰা হৈছে বহুতখিনি ভিডিও বনাইছো আৰু যি সকলে কন্টিনিউ মোৰ ভিডিওবোৰ চাই আছে তেওঁলোকৰ কাৰণে বহুতে ইজি হ'ব কাৰণ অলৰেডি সিলেবাসত যিখিনি বস্তু আজি দেখা পাইছে সেইখিনি অলৰেডি তেওঁলোকে কভাৰ কৰি ৰাখিছে যেনেকৈ টেক্সট জাস্টিফিকেশন হেতু কেনেকৈ কৰিব লাগে তাৰ পিছত এলাইনমেন্ট কেনেকৈ মিলাব লাগে আৰু টেবল প্লেসমেন্ট ইন এ ডকুমেন্ট টেবল কেনেকৈ এড কৰিব লাগে পেজ ৰুলাৰ সেট পেজ আউটলাইন সেট এইবিলাক আউটলাইন কেনেকৈ দিব লাগে ৰুলাৰ কেনেকৈ দিব লাগে বা বৰ্ডাৰ এড টু দা ডকুমেন্ট এড কৰা আৰু পেজ বৰ্ডাৰ এড কৰাৰ কাৰণে মই স্পেশালি ভিডিও বনাইছোৱে টেবল প্লেসমেন্ট টেবল কেনেকৈ এড কৰিব লাগে হেডাৰ ফুটাৰ এড কৰা সেইবিলাক ভিডিও মোৰ প্ৰায়বিলাক ভিডিওতে হেডাৰ ফুটাৰ লগোৱাৰ কাৰণে তেনেকুৱা কিছুমান আছে ডকুমেন্ট বিলাকত যে হেডাৰ ফুটাৰ দিব লাগে সেইখিনি আছে আৰু লগতে ৱাটাৰমাৰ্ক যেটো এড কৰিব লাগা বুলি ডকুমেন্টত লাষ্ট এটা ভিডিও বনাইছিলো সেই ভিডিওটোত জিএসএসবি এৰ এখন কোৱেশ্চন পেপাৰৰ এটা কোৱেশ্চন আছিল যি সকলে চাইছে তেওঁলোকে গমে পায় তাত ৱাটাৰমাৰ্ক এড কৰাটো দেখুৱা হৈছে গতিকে এই গুটে বস্তুখিনি যিখিনি আজি সিলেবাসত দেখা গৈছে সেই বস্তুখিনি অলৰেডি কভাৰ হৈ আছে সব ভিডিও বিলাক মানে যিমান বিলাক ভিডিও দিয়া আছে গুটে ভিডিও বিলাক যদি খুব ভালকৈ চোৱা হয় তেতিয়া হলে গমে পাব কি বস্তু অলৰেডি শিকিছে বা কি বস্তু আৰু জানিব লগা আছে একৰ্ডিং টু সিলেবাস তাৰ পিছত আহিছে হোৱাট টু কভাৰ ইন এমএছ এক্সেল এক্সেলৰ ক্ষেত্ৰত কি চাব লাগিব বেসিক ফাংশনালিটিজ অফ এক্সেল যেনেকৈ নাম্বাৰ এড কৰা সাম এভাৰেজ পাৰ্চেন্টেজ এইবিলাক ইউজিং ফৰ্মুলা আৰু এই ফৰ্মুলা ইউজ কৰিটো বহুত তেনেকুৱা এক্সেলৰ কোৱেশ্চন কৰাই হৈছে এক্সেলৰ ক্ষেত্ৰটো একেবাৰে বেসিকৰ পৰা আৰম্ভ কৰি কিছুমান টাফ কোৱেশ্চন আছিল সেইবিলাকো সলভ কৰা হৈছে গতিকে এই কোৱেশ্চন বিলাকো অলৰেডি কভাৰ হৈ আছে আৰু এক্সেল পেজ প্ৰিন্ট আউট লেআউট যেনেকৈ পৰ্ট্ৰেট কেনেকৈ কৰে ল্যান্ডস্কেপ কেনেকৈ কৰে আৰু কেটামান ভিডিওত যেনেকৈ দেখুৱা হৈছিল প্ৰিন্ট প্ৰিভিউ উলিয়াই কেনেকৈ সেইখিনি দেখাই দিছো গতিকে পৰ্ট্ৰেট ল্যান্ডস্কেপ এইবোৰ কেনেকৈ কৰা হয় সেইখিনিও আছে ৰ এণ্ড কলাম এড ডিলিট এইকিটো একেবাৰে বেসিক বস্তু হয় সেল বৰ্ডাৰ কেনেকৈ দিয়া হয় যেনেকৈ বৰ্ডাৰটো এড কৰা নো বৰ্ডাৰ কৰা বা টপ সাইডত বৰ্ডাৰ দিয়া লেফট সাইডত দিয়া বা ৰাইট সাইডত দিয়া এই বস্তুখিনিও অলৰেডি কভাৰ কৰা হৈছে সিম্পল মাৰ্কশিট ডিজাইন মাৰ্কশিট একেবাৰে মানে সিম্পল মাৰ্কশিট ডিজাইন ইয়াত ভেৰি বেসিক যেনেকৈ ষ্টুডেন্টৰ নাম দি দিলে কেজনমান ষ্টুডেন্টৰ বা তাতে মাৰ্কস দিলে টোটাল মাৰ্কসটো উলিয়াবলৈ দিব মানে যেটো সিম্পল সাম কৰি উলিয়াব পাৰিবা পাৰ্চেন্টেজ কৰিব দিব পাৰে তেনেকুৱা ধৰণৰ আহিব আৰু মাৰ্কশিটৰো স্পেশালি ভিডিও বনোৱা আছে প্লেলিষ্টত পাই যাব ফন্ট সাইজ ইনক্ৰিজ ডিক্ৰিজ ইন worksheet ফন্ট সাইজ ইনক্ৰিজ কেনেকৈ কৰা হয় ডিক্ৰিজ কেনেকৈ কৰা হয় আৰু এক্সেলৰ ইনডেন্টেশন তেনেকুৱা ধৰণৰ ভিডিও বনোৱা হৈছে সিম্পল স্যালাৰি শীট কেনেকৈ বনোৱা হয় সেইখিনি মানে কভাৰ কৰা আছে নেক্সট মাইক্ৰসফট পাৱাৰ পইণ্টৰ ক্ষেত্ৰত কি চাব লাগিব যেনেকৈ স্লাইড ফৰমেটিং
insert text box, audio, video, shape, table, chart, diagram, word art, line, special character, animation, slide numbers, placeholders, এই ধৰণৰ বস্তুবিলাক দিয়া হ'ব format options, border and lines, slide design using default templates, animation add, simple transition setup, slide print in one page. এতিয়া slide formatting ৰ ক্ষেত্ৰত কেনেকৈ slide format কৰিব লাগিব সেইখিনি PowerPoint ৰ বহুতখিনি ভিডিও বনোৱা হৈছে আৰু ৰিসেন্টলি এই কিটা বস্তু যে simple transition setup ৰিসেন্টলি এটা ভিডিও আপলোড কৰিছিল যেটো transition timing কেনেকৈ কৰা হয় এই বস্তুখিনি কভাৰ কৰা হৈছে slide print in one page আৰু সেই ভিডিওটোতে এটা বনোৱা হৈছিল যে কেইবাটাও পেজ কেইবাটাও স্লাইড কেনেকৈ এটা পেজত প্ৰিন্ট কৰা হয় সেই আমাৰ যেটো ADRE এটা মক টেষ্টৰ গ্ৰুপ আছে সেই গ্ৰুপটোত এটা কোৱেশ্চন দিয়া হৈছিল সেই কোৱেশ্চনটো সলভ কৰিছিল তাত দেখুৱা হৈছে এটা পেজত কেনেকৈ প্ৰিন্ট কৰো আৰু লগতে হেণ্ডআউট মাষ্টাৰৰ কাৰণে সেপাৰেটলি ভিডিও বনোৱা আছে তাৰ পিছত এনিমেশন এড কৰা বা এটো ডিজাইন ইউজিং slide design using default templates or কিছুমান ডিজাইন দিয়া হৈ থাকে কোনটো ডিজাইন লব লাগিব বা কেনেকুৱা ধৰণৰ কোৱেশ্চনৰ আহে সেই ডিজাইন ফৰমেট বিলাক কৰা বা ইয়াতে টেক্সট বক্স ইনসাৰ্ট কৰা ডায়াগ্ৰাম ইনসাৰ্ট কৰা এনেকুৱা ধৰণৰ কোৱেশ্চন বিলাক অলৰেডি কভাৰ কৰা আছে আৰু যদি কিবা বাকি ৰৈ গৈছে আপোনালোকে কমেন্ট সেকশনত জনাব পাৰে নেক্সট ভিডিওত সেই বাকি ৰৈ যোৱা বস্তুখিনি কভাৰ কৰিবলৈ ট্ৰাই কৰিম তাৰ আগতে কিন্তু গুটে কম্পিউটাৰ স্লাইড যিখিনি প্লেলিষ্ট আছে প্লেলিষ্টত থকা ভিডিওবোৰ চাব গম পাব যে প্ৰত্যেকটো ভিডিওতে মানে বেসিক বস্তুখিনি ডিসকাস কৰা হৈ গৈছে সেই কাৰণে এতিয়া আজিৰ সিলেবাস হিচাপত যিখিনি কভাৰ হ'ব লাগে সেইখিনি অলৰেডি হৈ গৈছে এতিয়া টাইম হৈছে খালি আমি বস্তুখিনি ৰিভিজন কৰাৰ আমি ৰিপিট কৰিব লাগিব আমি প্ৰেক্টিস কৰিব লাগিব স্লাইড ফৰমেট কেনেকৈ কৰা হয় আৰু স্লাইডৰ যেনেকৈ থিম কেনেকৈ চুজ কৰা হয় যেনেকৈ টাইটেল অনলি বা এড টাইটেল এড সাবটাইটেল এনেকুৱা ধৰণৰ থিম বিলাক চুজ কৰিও ভিডিও বনোৱা হৈছে এখিনি আছিল বেসিক সিলেবাস ওপৰত ডিপেন্ড কৰি মানে যিখিনি আজি অফিচিয়েল নোটিফিকেশনৰ সিলেবাস দিছে মানে সেইখিনিৰ ওপৰত আমি কভাৰ কৰিব লাগিব কি টপিক সেইখিনি আজি পালো আৰু লগতে অলৰেডি বিভিন্ন ভিডিও বনোৱা হৈছে সেইখিনি কভাৰ কৰিলে গুটেখিনি চালেও গম পাব আৰু লগতে কি আমি কৰিব লাগিব সেইখিনিও আমি এতিয়া খুব কম দিন আছে যেহেতু আমি খুব ৰিভিজন কৰিব লাগিব আৰু এতিয়ালৈকেও যদি মোৰ যিখন ইবুক ৰেডি কৰিছিলো সেইখন বহুতে লৈছে আৰু তেওঁলোকৰ বহুত হেল্প হৈছে বুলি কৈছে ভাল ফিডবেক পাইছো আৰু কমেন্ট কৰে যে এনেকুৱা ধৰণৰ কোৱেশ্চন বা কিবা প্ৰবলেম থাকিলেও জনায় তো যিসকলে লৈছে তেওঁলোকেতো অলৰেডি হয়তো বহুত প্ৰেক্টিস কৰি আছে আৰু যিসকলে লোৱা নাই তেওঁলোকেও ল'ব পাৰে ডেসক্ৰিপচন বক্সত তাৰ লিংক দিয়া আছে আৰু মই যেটো ADRE এটা গ্ৰুপৰ কথা কৈছো টেলিগ্ৰামত খুবেই এক্টিভ এনাৰ্জেটিক গ্ৰুপ হয় যত ডেইলি ফ্ৰী মক টেষ্ট provide কৰা হৈ আছে কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্টৰ কাৰণে সো সেই গ্ৰুপটো কাইন্ডলি জয়েন কৰক আপোনালোক সকলোৱে উপকৃত হ'ব সেই গ্ৰুপটো জয়েন কৰিলে কাৰণ কোৱেশ্চন সলভ কৰাৰ লগতে সকলোৱে ডিসকাশন কৰিব পাৰে কাৰবাৰ কিবা প্ৰবলেম থাকিলে সুধিলেও মানে সেইবিলাক ডিসকাস কৰি কিবা প্ৰবলেম থাকিলে হেবোৰো মানে সলভ কৰিব পৰা যায় সো সেই যেটো গ্ৰুপৰ কথা কৈছো তাৰ লিংকটো ডেসক্ৰিপচন বক্সত দিয়া আছে গ্ৰুপটো কাইন্ডলি জয়েন কৰিব আৰু নেক্সট যিখিনি কোৱেশ্চন আহিব পাৰে যেনেকুৱা টাইপৰ কোৱেশ্চন আহিব পাৰে তেনেকুৱা আৰু ভিডিও বনাই যাম গতিকে সকলোলৈকে মই বেষ্ট উইশেছ জনালো যে নেক্সট ফেজটো খুব ভালকৈ দিব লাগিব আৰু সিপিটি টো মানে যেটো স্কিল টেষ্ট আহি আছে এটো ক্লিয়াৰ কৰিব লাগিব আৰু সেই কাৰণে খুব ভালকৈ আজিৰ পৰা খুব ভালকৈ প্ৰিপাৰেচন কৰক উইশ ইউ অল দা বেষ্ট আৰু ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু লগতে মোৰ চেনেলটো যদি এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব থ্যাংক ইউ